নমস্কাৰ বন্ধুসকল, আকৌ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ মাজুলী আহিছোঁ। আপোনালোকে চাই আছে মোৰ চেনেল মিষ্টাৰটো। বন্ধুসকল, আজি নিত্যানন্দ বজালিৰ লটাৰী খেলখনৰ ৰিজাল্ট দিয়াৰ কথা। আপোনালোকে বাৰু এই খেলখনৰ টিকট লৈছিল নেকি? এই খেলখনৰ টিকটৰ মূল্য মাত্ৰ 50 টকা। আপোনালোকৰ যদি ভাগ্য ভাল হয় তেনেহ'লে আপোনালোকে এই খেলখনত 50 টকাতে 1,00,000টকীয়া বাহন লাভ কৰিব পাৰিব। আপোনালোকক মই এই খেলখনৰ ৰিজাল্ট কেনেদৰে চাব সেই সকলোখিনি কথা মই জনাই আছোঁ। কিন্তু তাৰ আগতে আপোনালোক যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'টো লাইক আৰু এটা কমেণ্ট কৰি দিব। লগতে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাই যাব, তেতিয়াহে আপোনালোকে সকলোখিনি কথা গম পাব। আপোনালোকে যদি ভিডিঅ'টো স্কিপ কৰি কৰি চাই তেনেহ'লে এই খেলখনৰ লটাৰী ৰিজাল্ট আপোনালোকে কেনেদৰে চাব সেই কথা আপোনালোকে অলপো বুজি নাপাব। এতিয়া আহক বন্ধুসকল, আচল কথাৰ মাজলৈ যাওঁ। বন্ধুসকল, এই খেলখনৰ 1 নম্বৰ প্ৰাইজটো হৈছে এনফিল্ড হাণ্টাৰ, 2 নম্বৰ প্ৰাইজটো হৈছে এনফিল্ড হাণ্টাৰ, 3 নম্বৰ প্ৰাইজটো একেই এনফিল্ড হাণ্টাৰ, 4 নম্বৰ প্ৰাইজটো হৈছে টিভিএছ চেছ, 5 নম্বৰ প্ৰাইজটো হৈছে টিভিএছ এক্সেল 100, 6 নম্বৰ প্ৰাইজটো হৈছে এলইডি টিভি 43 ইঞ্চি, 7 নম্বৰ প্ৰাইজটো হৈছে এনফিল্ড হাণ্টাৰ, 8 নম্বৰ প্ৰাইজটো হৈছে ৰেফ্ৰিজৰেটৰ, 9 নম্বৰ প্ৰাইজটো হৈছে ইনভাৰ্টাৰ চেট, 10 নম্বৰ প্ৰাইজটো হৈছে ছাউণ্ড ছিষ্টেম, আৰু 11 নম্বৰ প্ৰাইজটো মানে অন্তিম প্ৰাইজটো হৈছে এখন এনফিল্ড হাণ্টাৰ। বন্ধুসকল, আপোনালোকে মোক সুধি আছিল যে এই লটাৰী খেলখনৰ ৰিজাল্টসমূহ আমি কেনেদৰে চাম। মই আপোনালোকক ক'ব বিচাৰিছোঁ যে আপোনালোকে অলপো চিন্তা কৰিব নালাগে। আপোনালোকে কেৱল মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেল আইকনটো অন কৰি ল'ব। তেতিয়াহে যেতিয়া মই নতুন ভিডিঅ' বনাম, মোৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকৰ হাতলৈ যাব। মই সকলোকে কৈছোঁ যিসকলে মোৰ ভিডিঅ' চাই আছে, আপোনালোক সকলোৱে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, কাৰণ তেতিয়াহে আপোনালোকে এই খেলখনৰ ৰিজাল্ট বা লাইভ মোৰ চেনেলটোতে চাব পাৰিব। বন্ধুসকল, আজি হয়তো আপোনালোকৰ মাজৰে কোনোবা এজনে 1,00,000টকীয়া বাহন লাভ কৰিব, কাৰণ 11 তাৰিখৰ যোনখন লটাৰী খেল হৈ গৈছিল সেই খেলখনত বহুতে ভাল ভাল উপহাৰ লাভ কৰিছে। গতিকে আপোনালোকেও দেৰি নকৰিব, অতি সোনকালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নিশা 8 বজাৰ পাছতেই আপোনালোকে গোটেই ৰিজাল্টখিনি মোৰ চেনেলটোতে লৈ ল'ব পাৰিব। আপোনালোকে যদি লাইভ চাব বিচাৰে তেনেহ'লে মোক কমেণ্ট কৰি জনাব। যদি মই সম্ভৱ হয় তেনেহ'লে আপোনালোকৰ লাইভৰ ভিডিঅ' নিশ্চয় দিম। আৰু এটা কথা বন্ধুসকল, আপোনালোকে যিসকলে টিকট লৈছে, আপোনালোকে কিমান টকাৰ টিকট লৈছিলে আৰু ক'ৰ পৰা চাই আছে সেই কথাও জনাবলৈ কিন্তু একেবাৰে নাপাহৰিব। আৰু যদিহে কিবা সমস্যাৰ সন্মুখীন হৈছে তেনেহ'লে মোক নিশ্চয় জনাব, মই আপোনালোকৰ সকলো সমস্যা দূৰ কৰাৰ চেষ্টা কৰিম। বন্ধুসকল, ভিডিঅ'টো আৰু বেছি দীঘলীয়া নকৰোঁ, আকৌ লগ পাম মোৰ নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে। এতিয়ালৈ দিয়ক মোক, বাই।